তিলৰ কথা আপুনি ক'লে, আনহাতে এই যে বিষয়বোৰ আপোনাৰ অধ্যয়ন কৰিব লাগে আমাৰ মানুহবোৰে বুজা উচিত, ইয়াৰ উপৰি কোনবোৰ বিষয়ত আপোনাৰ লক্ষ্য কৰিব লাগিব বাৰু? বাণিজ্যিকৰণৰ যেতিয়া আমি কথা কওঁ, মূল কথাটো হ'ল আৱশ্যকতা, বা ইংৰাজীত যিটো কওঁ নিড, নিড কাৰ, আৱশ্যকতাটো কাৰ, গ্ৰাহকৰ, কাষ্টমাৰ। আপুনি আমি যদি থলুৱা খাদ্যবিলাক চাওঁ, মই পিঠাৰ কথাটোৱে ধৰক বা অন্য যিকোনো, এই যে বংশানুক্ৰমে এইটো আমাৰ পাকঘৰখনত বনোৱা হৈছিলে, পাকঘৰখন কাৰ দায়িত্বত আছিলে, ঘৰৰ মহিলাগৰাকী, মাৰ আছিলে, তাৰ আগত আইতাৰ, নহয় বা পৰিবাৰৰ থাকে মহিলাগৰাকী। সময়ৰ পৰিৱৰ্তনৰ লগে লগে প্ৰথম কথাটো হ'ল, মহিলা এতিয়া পাকঘৰত আবদ্ধ হৈ থকা নাই, ঘৰৰ চৌহদতে আবদ্ধ হৈ থকা নাই তেওঁলোক, আৰু সেইটো সময়ৰ পৰিৱৰ্তনত সেইটো হ'বই, হ'বই, আপুনি সেইটো বাধা দিব নোৱাৰে। গতিকে এই যে ঘৰৰ পাকঘৰখনত বনোৱা যিটো এটা পৰম্পৰা আছিলে, আৰু এই বস্তুবোৰ আপুনি বনাওঁতে দেখিব যথেষ্ট সময় যায় আৰু কষ্ট হয়, পিঠা চাউল খুনি পিঠা উলিওৱা, পিঠা গুড়ি কৰাৰ পৰা বিভিন্ন ধৰণৰ চাউল গুড়ি কৰি পিঠা পিঠাগুড়ি হোৱাৰ পৰা মজা ইত্যাদি যথেষ্ট সময় লাগে। গতিকে সেইটো আমাৰ পাকঘৰৰ পৰা লাহে লাহে নাইকিয়া হৈ গ'ল। তাৰমানে মই যে কৈছো আৱশ্যকতা, আৱশ্যকতাত আৰম্ভ হ'ল ইয়াত, তাৰমানে মই ঘৰত বনাব নোৱাৰো, বিহু যদি হয় মোক এইকেইটা বস্তু লাগেই, বা স্বাস্থ্যসন্মত খাদ্য হিচাপেও মোক জলপান খাবলৈও দৈনন্দিনভাৱে এইখিনি বস্তু লাগে, কিন্তু মই এতিয়া ঘৰত বনাব নোৱাৰো। ঘৰত যদি বনাব নোৱাৰো সেইটো ক'ত বনাম? মই উদ্যোগলৈ আহি যাব লাগিব, নহয় এইটো তাৰমানে কাৰোবাৰ এটা প্ৰফেশ্যন হ'ব লাগিব, এইটো এটা পেচা হ'ব লাগিব, যে মই এইখিনি আৱশ্যকতা পূৰাবৰ কাৰণে বাণিজ্যিকভাৱে ব্যৱসায়িক হিচাপে মই এই কামখিনি কৰিম। প্ৰথম বস্তুটো হ'ল নিড, নাই আৱশ্যকতা। আচ্ছা, এতিয়া আপুনি যেতিয়া বাণিজ্যিকৰণ কৰিবলৈ যাব, তেতিয়া কি হয়, এইটো সংখ্যাগতভাৱে বাঢ়ি যায়। ঘৰত যেতিয়া মোৰ ঘৰখনৰ কাৰণে বা আলহী যিখিনি আহিব তেওঁলোকৰ কাৰণে যেতিয়া পিঠা বনাম, হয়তো 100খন পিঠা ভাজিছিলে, এটা সীমিত সংখ্যক প্ৰয়োজন আছিলে, বোলে 100খন পিঠা ভাজিলে, 50টা লাড়ু বনালে। বাণিজ্যিকৰণ যেতিয়া আমি কৰিম, বাণিজ্যিকৰণ কৰাৰ লগে লগে লাভ লোকচানৰ কথা আহি গ'ল, লাভ লোকচানৰ যেতিয়া কথা আহি গ'ল, পৰিমাণৰ কথা আহি গ'ল, তাৰমানে তেতিয়া মই 100খন পিঠা বনাই মই এটা উদ্যোগ মই কৰিব নোৱাৰো, মই হাজাৰত যাব লাগিব, লাখত যাব লাগিব, তাৰমানে আপোনাৰ সংখ্যাটো বাঢ়ি গ'ল। সংখ্যাটো যেতিয়া বাঢ়ি গ'ল, তাৰ যিটো মেনেজমেণ্ট ছিষ্টেম, তাৰ লগত অন্যান্য যিখিনি আনুষংগিক কাম আছে, সেই গোটেইখিনি বেলেগ ধৰণৰ হৈ গ'ল। আৰু যিজনে আৰম্ভ কৰে এই গোটেই দায়িত্বখিনি কাণ পাতি ল'ব, গোটেই দায়িত্বখিনি তেওঁ কাণ পাতি ল'ব লাগিব। মায়ে যেতিয়া মোৰ পিঠা ভাজিছিলে বা আইতাই যেতিয়া পিঠা ভাজিছিলে, তেতিয়া হয়তো কেইকেজিমান চাউল বা পিঠাগুড়ি নহয় ঘৰৰ চৰিয়াততে থৈ দিছিলে, আনুমানিক দিলে, আনুমানিক দিলে। কিন্তু বাণিজ্যিকৰণ যেতিয়া কৰিবলৈ যাব, তাত আপোনাৰ সেই এটা চৰিয়াত বা এটা চচপেনত থকা নহয়, তাত অনুমানত নহ'ব, নহ'ব। এতিয়া এই যে অনুমান কথাটো আহিলে, আমাৰ আমাৰ এই এতিয়া যিটো এতিয়াও আমি দেখিছো যে বাণিজ্যিকৰণ হৈছে দেই, নোহোৱা নহয়, কাৰণ এই ইমানবোৰ দোকান দেখিছো বিক্ৰী কৰা, মানে বাণিজ্যিকৰণেই হৈছে এইটো আৰম্ভণি। তাত আপুনি এটা প্ৰথম বস্তু এটা দেখিব, তাত কোনো আমি যিটো কওঁ ষ্টেণ্ডাৰ্ডাইজেশ্যন, ইংৰাজী যিটো কওঁ ষ্টেণ্ডাৰ্ডাইজেশ্যন বোলা বস্তুটো নাই। আপুনি যদি কোনোবা এটা অনুষ্ঠানে পিঠা বনালে, তিলপিঠাই বনালে, এক পেকেট তিলপিঠা বনালে, তিলপিঠাৰ পেকেটটো আপুনি লৈ আহিলে, খালে, খুব ভাল লাগিলে, পিছৰ পৰা আকৌ যেতিয়া কিনিবলৈ যায়, ৰাতিপুৱা আকৌ গ'লো, আকৌ পিছদিনা গ'ল, সেইবাৰ পিঠা খালে আপুনি দেখিব পিঠাখিনিৰ টেষ্টো একে নহয়, পিঠাখিনিৰ আকাৰো একে নহয়, পিঠাখিনিৰ ৰঙো একে নহ'ব পাৰে, চাইজটো একে নহয়। আজি মোৰ এতিয়াও মনত আছে, আজি দুবছৰমান আগতে মই চুঙা পিঠা কিনিবলৈ গৈছিলো, তাৰপিছত যেতিয়া কিনিলো, বাঁহৰ চুঙাত দিলে, খুব ভাল লাগিলে খাই পেলাই, কিবা 150 টকা নে কিমান দি পেলাই কিনিছিলো, এটা চুঙাৰ আছিলে, আকৌ গলো, একেজন মানুহৰ পৰাই মই কিনি আনিলো, সেইবাৰ যেতিয়া দেখিলো তাত যিটো পৰিমাণ আছিলে, পৰিমাণ আধা নহলেও অকমান আধাতকে বেছি, মানে যথেষ্ট কম আৰু আগৰখিনিৰ তুলনাত। মই সুধিলো মানুহজনক, মই বোলো এই 150 টকাই দিছো দেই, মই টকা একেখিনিয়ে দিছো। তেতিয়া মই ক'লো যে আপোনাক একে দাম দিছিলো, এইবাৰটো বহুত কম,
মানুহজনে মোক একদম পুৰা চিধা এটা সৰলভাৱে এটা মোক কৈছে যে চুঙাটোতো প্ৰকৃতিয়ে বনোৱা বস্তু, মইতো বনোৱা নাই। ফালৰ পৰা কথা খাই একেবাৰে মিছাও নহয়, কিন্তু গ্ৰাহক হিচাপে আমি মানি ল'ব নোৱাৰো বা কোনেও মানি নলয়। কাৰণ আগৰ চুঙাটোৰ ব্যাস যদি আপোনাৰ 6 চেণ্টিমিটাৰ আছিল আৰু এতিয়াৰ ব্যাসটো যদি আপোনাৰ 4 চেণ্টিমিটাৰ, নিঃসন্দেহে আমি গম পাইছো। কিন্তু মই দামটো একেই দিছো, প্ৰাইচ। কাৰণ ব্যৱসায়ীকৰণ যেতিয়া কৰিবলৈ গলো, মূল্য যেতিয়া গ্ৰাহকে দিলে মই তেতিয়া তাত ষ্টেণ্ডাৰ্ডাইজেশ্যন মোক লাগিবই। তাত মই বাঁহৰ চুঙাটো সৰু ডাঙৰ কথা বুজি নাপাওঁ। গতিকে এই ধৰণৰ কথাবোৰ আমি খুব গুৰুত্ব সহকাৰে ল'ব লাগিব, ষ্টেণ্ডাৰ্ডাইজেশ্যন প্ৰথম কথা। হয়তো তেতিয়াই চিন্তা আহিব যে এই পৰম্পৰাগতভাৱে বাঁহত বনোৱা চুঙা পিঠাটো একেটা ধৰণৰ কৰিবৰ কাৰণে আমি আৰু কিবা উপায় উলিয়াব পাৰোঁ নেকি, সেই চিন্তাবোৰো আহি যাব। নহয়নে কথা? আমি কেনেকে কৰিব পাৰোঁ মই এটা আপোনাক উদাহৰণ এটা দিওঁ দেই, বৰ ইণ্টাৰেষ্টিং। এইটো মাজতে কৈছো, লাড়ুৰ ক্ষেত্ৰতো তেনেকুৱা হ'ব। কোনোবাই আপোনাৰ লাড়ুটো মানে কাৰোবাৰ লাড়ুবোৰ ডাঙৰ হয়, কাৰোবাৰ সৰু হয়, মানে চানমাৰি কিনা লাড়ু কেইটা ডাঙৰ হ'ব পাৰে, শিলপুখুৰী লাড়ু কেইটা সৰু হ'ব পাৰে, নহয়নে কথা? নাই, একদম সম্পূৰ্ণ সঁচা। সঁচা কেনেকে ষ্টেণ্ডাৰ্ডাইজেশ্যন কৰে বা কি কৰে, মই অলপ পুৰণা কথা কৈছো দেই, এইটো মানে আজি 1994 চনত মই এটা ট্ৰেইনিং প্ৰগ্ৰেমত টকিঅ'লৈ পঠাইছিলে জাপানৰ। হয়, তাত গৈ পেলাই দেখিলো আমি যিটো তৰমুজবিলাকৰ তাৰ যিটো চকলবিলাক আছে চাৰিচুকীয়া, আৰু এই চাৰিচুকীয়া চকলৰ যিবোৰ তৰমুজ, সেইবোৰ দাম বহুত বেছি অন্য তৰমুজতকে। মই সুধিলো যে চাৰিচুকীয়া তৰমুজ ক'ৰ পৰা ওলালে, তেতিয়া তেওঁলোকে কৈছে যে তৰমুজটোক তেওঁলোকে মানে বিশেষভাৱে চাৰিচুকীয়া কৰি বনাইছে। কেনেকে বনাইছে জানে? এই এটা ফ্ৰেমৰ মাজত সৰু থাকোঁতে সেইটো ভৰাই দিয়ে চাৰিচুকীয়া ফ্ৰেমৰ মাজত, আৰু সেইটোত বল্ট থকা চিষ্টেম, বল্ট নাট থকা। তৰমুজটো যেতিয়া ডাঙৰ হৈ হৈ গৈ থাকে, সেইটো তাৰ ঢিলা কৰি কৰি গৈ থাকে, গতিকে সি এই শ্বেপটো লৈ লয়, চাৰিচুকীয়া শ্বেপ। কেলেই কৰিছে বোলে, নহয় মেচিনত কাটে, মেচিনত কাটিলে তাৰ ৱেষ্টেজ কম হয়, অপচয়টো কম হয়, সেইকাৰণে চাৰিচুকীয়া কৰিছে। ঘূৰি আহোঁতে দিল্লী এয়াৰপৰ্টত মই এজন, তেখেত IIT খড়গপুৰৰ প্ৰফেচাৰ আছিলে, ডিজাইনৰ আগৰ চিনাকি আছিলে, তেখেতক লগ পালো দিল্লী এয়াৰপৰ্টত। পাই মোৰ খুব ইণ্টাৰেষ্ট লাগিলে এইটোকা কৰোঁতে, আহি মই তেখেতক পাই তেখেতৰ লগত প্ৰথম কথা সেইটোৱে ক'লো, এতিয়াও মনে আছে দেই, 94 চনত তৰমুজৰ আকৃতি কথাটো। তেওঁ শুনি পেলাই মোক কৈছে যে, সঞ্জীৱ তুমি কি ক'ব খুজিছিলা মই গম পাইছো, তৰমুজ চাৰিচুকীয়া কৰোঁতে ভাৰতবৰ্ষত মোগলৰ দিনত সেইটো বস্তু আছিল, এতিয়াও আছে, কিহত কৰিছিলে ৰঙালাও, কিয় কৰিছিলে, চেতাৰখন বনাবলৈ। চেতাৰৰ যিটো খোলটো, সেই খোলটো হল ৰঙালাওৰ বা তেনেকুৱা ধৰণৰ অন্য কিছুমান লাওৰ, তাত সেই এটা আকাৰ দিবৰ কাৰণে তেওঁলোকে সেই সময়ত মাটিৰ পাত্ৰ কিছুমান ব্যৱহাৰ কৰি পেলাই একেটা কাম কৰিছিলে। গতিকে তেনেকুৱা ধৰণে তাৰমানে মানুহে ষ্টেণ্ডাৰ্ডাইজেশ্যন খোৱা বস্তুটো আনিব পাৰে বিভিন্ন ধৰণৰ। এইটোতো মই শ্বেপৰ কথা কলো, কিন্তু এনেকুৱা ধৰণে আপোনাৰ ৰেচিপিটো লাগিব। এই ষ্টেণ্ডাৰ্ডাইজেশ্যন কৰোঁতে কিন্তু আমি যেতিয়া থলুৱা খাদ্যৰ কথা কৈ আছো, ইয়াত এটা গুৰুত্বপূৰ্ণ আমি কথা খুব মনত ৰাখিব লাগিব, ষ্টেণ্ডাৰ্ডাইজেশ্যন কৰিম কিন্তু থলুৱা খাদ্যৰ যিটো গুণ আছে, সেই গুণটো কিন্তু লোপ পাব নোৱাৰিব। তাৰমানে ষ্টেণ্ডাৰ্ডাইজেশ্যন কৰোঁতে আমি লোপ নোপোৱাকৈ আমি কেনেকে ষ্টেণ্ডাৰ্ডাইজ কৰিব পাৰোঁ, এই কথাটো মনত ৰাখিব লাগিব। ইউনিফৰ্মিটিটো লাগিব, কিন্তু সেইখিনি কৰিব যাওঁতে ইয়াৰ যি গুণাগুণ সেয়া সেইটো আমি লোপ পাব নোৱাৰিম, সেইখিনি আমাৰ থাকিব লাগিব। এক নম্বৰ কথা, তাৰমানে প্ৰথম মোৰ পইণ্টটো হ'ল, ক'বলগীয়া কথা হ'ল ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ ৰেচিপি, তাৰ পৰা যিটো ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ টেষ্ট, এই গোটেই বস্তুবোৰ আহি যাব। দুই নম্বৰ হ'ল আপোনাৰ ডাইমেনশ্যনচ, কোৱান্টিটি। মই যদি 150 টকা দি এবাৰ আধা কেজি পাইছো, দুই নম্বৰৰ পৰা কিনিলেও মই সেই আধা কেজি পাব লাগিব, সেই কথাটো আমি মন ৰাখিব। আগতে মই কৈছো গ্ৰাহকৰ চাহিদাৰ কথা,
এতিয়া এই যে আমি থলুৱা খাদ্যৰ কথা কৈছো, আমাৰ কথা হ'ল যে থলুৱা খাদ্যটো অকল যে আমি অসমীয়া মানুহখিনি বা উত্তৰ পূৰ্বাঞ্চলে খাম সেইটো নহয়। বাণিজ্যিকৰণ যদি কৰিছো তেতিয়া বাহিৰলৈও যাব লাগিব, মহাৰাষ্ট্ৰৰ পুনেৰ মানুহ খাব পাৰিব, খাব পাৰিব, বাহিৰলৈ যাব লাগিব। আচ্ছা, এইটোত মই আৰু এটা উদাহৰণ আপোনাৰ মনত পৰিছে, এই ইয়াৰে গুৱাহাটীৰে এখন এই থলুৱা খাদ্য পোৱা এখন ৰেষ্টুৰাত খাবলৈ গৈছিলো। আচ্ছা, খাবলৈ যাওঁতে মোৰ কাষৰ টেবুলত দেখিলো যে তেখেত গুৱাহাটীৰে মানুহ, তেখেতৰ কোনোবা চাগে অতিথি আহিছিলে, সেইজন অনা অসমীয়া, তেখেতক মানে এই খাবলৈ তাত মাতিছে আৰু আপ্যায়ন কৰি আছে। কলডিলৰ মানে হাঁহৰ যিটো আমাৰ এটা বনায় ন, হাঁহ কলডিল দি পেলাই তেনেকুৱা এটা বনায়, এটা ব্যঞ্জন এটা বনাইছে, যে কলডিলখিনি যে কুটিছে তাত খুব মিহি হোৱা নাই ন, অকমান টুকুৰাবোৰ ডাঙৰ ডাঙৰ ডাঙৰকে বস্তুটো কটা আছে। আমাৰ অসমীয়া যিজন আছে খুব তৃপ্তিৰে খাইছে, কাৰণ আমি তেনেকে খাওঁ। এই যে অনা অসমীয়া মানুহজন দেখিলো, মই মন কৰি আছো দেই এইফালে কাষৰ পৰা, তেওঁ দেখিলো এবাৰ মানে নি পেলাই তেওঁ মুখৰ ভংগীটোত গম পাইছে তেওঁ ভাল পোৱা নাই, তেওঁ সেইখিনি হাতেৰে নুচুলে। তাৰমানে সেই মানুহজনৰ যিটো টেষ্ট, এই যিটো ৰাফনেছ, ৰাফনেছটো যিটো আমি হয়তো ভাল পাওঁ হয়, সেইটো হয়তো তেওঁ ভাল পোৱা নাই। এতিয়া মই কৈছে তাৰ মোৰ উপায় দুটা, সমাধানৰ উপায় দুটা, হয় তেনেকুৱা ধৰণৰ মানুহে এই কলডিল, কলডিল ভজে, কলডিল হাঁহৰ মাংসখনে কেনেকুৱা ধৰণে খালে ভাল পাব আমি সেইধৰণে বনাব লাগিব অকণমান, আৰু নহ'লে এই যে আমি অকণমান ডাঙৰ ডাঙৰ টুকুৰা কৰি যে বনোৱাটো অসমৰ স্পেচিয়েলিটি বিশেষত্ব, সেই কথাটো তেওঁ বুজাই দিব লাগিব। হয়, এইটো যদি এবাৰ বুজি পায় তেওঁ হয়তো গ্ৰহণ, তেওঁ হয়তো গ্ৰহণ কৰিব, কাৰণ মানুহে চকুৰেও খায়, চকুৰেও খায়, ব্যৱসায়ীকৰণৰ ক্ষেত্ৰত সেই কথাষাৰি মন কৰিব লাগিব, নহয়নে? তাৰমানে দোকানখনত গৈ আমি বস্তুটো কিনাৰ সময়ত আমি ভাল বেয়া আমি সিদ্ধান্ত লৈ লওঁ, দেখিবলৈ ভাল লগা নাই, নহয়নে? এইটো দেখিবলৈ ভাল লাগিছে, এইটো লওঁ। কেকবিলাকৰে পৰিবেশন কিমান ধুনীয়া হৈ গ'ল, সঁচা নাই? কিমান ধুনীয়া ধুনীয়া ধৰণে আজি মিঠাই এটা পৰিবেশন কৰে, কিন্তু আমি আমাৰ যিবোৰ থলুৱা আছে পিঠা পনা বিলাকে যদি কওঁ, আমি দেখো যে গতানুগতিকভাৱে সেই ৰংটো ঢেলা, খাবলৈ ভাল, শৰীৰৰ কাৰণে ভাল, কিন্তু পৰিৱেশন যিটো, পৰিৱেশনটো কিন্তু একদম চকুত লগা নহয়। গতিকে নতুন যিটো প্ৰজন্ম, তেওঁলোকক যদি আমি এইবোৰ গ্ৰহণযোগ্য কৰিবলৈ হয়, তেওঁলোকক যদি এট্ৰেক্ট কৰিবলৈ হয়, তেতিয়াহ'লে খুব সম্ভৱ দুই নম্বৰ কথাটো আমি খুব চকুত দিব লাগিব, আমি পৰিৱেশন কেনেকৈ কৰিব, এইটো এটা মানে এইটোতো যথেষ্ট গৱেষণা কৰিবলগীয়া কথা, আমি হয়তো এইটো কৰিব পাৰোঁ। হয়, আমাৰ কথাবোৰ খুব সুন্দৰকৈ আগবাঢ়িছে, আৰু মই পুনতে কৈছিলোঁ যে কথাত কথা সাঙুৰ খাই থাকে, মাত খাই থাকে। আমি কৈছিলোঁ অসমীয়া থলুৱা খাদ্যৰ ব্যৱসায়ীকৰণৰ কথা, আৰু এই কথাখিনি ক'ব যাওঁতে আমি থলুৱা খাদ্য কি সেই বিষয়ে আলোচনা কৰিলোঁ। তাৰপিছতে কথাষাৰ ওলাল এনেকুৱা ধৰণৰ যে থলুৱা খাদ্যৰ গুণাগুণ, খাদ্য প্ৰাণ সম্বন্ধে আমি কিছু কথা ক'লোঁ। এই প্ৰসংগত আপুনি ক'লে যে বিশ্বৰ বিভিন্ন প্ৰান্তত বিভিন্ন সমাজে বিভিন্ন জাতি জনগোষ্ঠীয়ে গ্ৰহণ কৰা খাদ্যসমূহৰ ভিতৰত অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ মানুহে গ্ৰহণ কৰা খাদ্য এক পৰিশীলিত খাদ্য, যি দেহৰ বাবে অতি উপকাৰী। এইখিনি কথা কওঁতেই আমি ব্যৱসায়ীকৰণৰ আন এটা দিশলৈ চকু দিলোঁ যে আমাৰ সোঁকাষে নাইবা বাওঁকাষে যিবোৰ ৰেষ্টুৰা গঢ়ি উঠিছে তাত আমাক যিবোৰ খাদ্য খাব দিয়ে, লক্ষ্য কৰা হ'ল যে সেই খাদ্যবোৰত টেঙাও আছে, তিতাও আছে, খাৰো আছে, যিটো পৰম্পৰাগতভাৱে বা খাদ্য গুণ সম্পদ ফালৰ পৰা যদি আলোচনা কৰা হয় খুবেই ভাল নহয়। ব্যৱসায়ীকৰণৰ কথা যদি আমি চিন্তা কৰোঁ, আপুনি উল্লেখ কৰিলে যে তেতিয়াহ'লে আমি ক'ব লাগে যে যদি আপুনি খাৰ খায় তেতিয়াহ'লে আপুনি খাৰৰ সৈতে আপুনি এই মাছ আৰু টেঙাটো ল'ব নালাগে, আৰু এইটো এই থালিটোৰ ভিতৰত নপৰিব, এই খাদ্যখিনিৰ সৈতে মাছ আৰু টেঙাটো যোগ কৰা নহয়। কিন্তু মাছ আৰু টেঙা যদি খায় আপোনাৰ এইটো খাব পাৰে, নাইবা আমাৰ সমাজত ধৰক
মাছে মাংস একেলগে নাখায়। আমাৰ ৰেষ্টুৰেণ্টবোৰত মাছো দিছে বাকী মাংসও দিছে আপোনাৰ, হয় আমাৰ কয় যে মাছে মাংস একেলগে নাখায়। যদি আমি ব্যৱসায়ীকৰণ কৰোঁ খাদ্যৰ গুণ সম্বন্ধে আমি আলোচনা কৰিব লাগিব, বুজাই দিব লাগিব, আৰু সেইখন এখন মহাভাৰত এক বিশাল দায়িত্ব, কিয়নো আমাৰ খাদ্য বৈচিত্ৰতা ইমান বেছি নহয়নে? কাৰণ আমাৰ খাদ্যত আপোনাৰ টিপ বেগুৰিটোৰ কথাও আহিব, শিলিখা আমলখিৰ কথা আহিব, ভেদাইলতাৰ কথা আহিব, মানিমুনিৰ কথা আহিব নহয়নে, বিলঙনিৰ কথা আহিব, আপোনাৰ ঢেকীয়াৰ কথা আহিব, কি নাখাওঁ, আমাৰ প্ৰকৃতিয়ে কিনো খাবলৈ দিয়া নাই। গতিকে এই মুহূৰ্তত যিসকল শ্ৰোতাই আমাৰ আলোচনা শুনিছে, যিসকল দৰ্শকে আমাৰ এই অনুষ্ঠান চাই আছে, তেওঁলোকে এবাৰ অনুভৱ কৰা উচিত যে কিমান বেছি দায়িত্ব আমাৰ কান্ধত আছে, আমি আমাৰ খাদ্য আপোনাৰ বিশ্বসভাত কেনেকে আগবঢ়াই দিব নিব পাৰো, নহয়নে? একদম সঁচা কথা, অঁ বহুত বেছি দায়িত্ব আছে। খাদ্য গুণৰ কথা আহিলে আমি কিমান সাৱধান হ'ব লাগিব, নজনাৰ কাৰণে কথাবোৰ গুৰুত্বপূৰ্ণ নহয়, নজনাক লৈ ভয় নাই, জনাজনক লৈ ভয়। কাইলৈ অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা, আমেৰিকাৰ কোনোবা এখন বিশ্ববিদ্যালয়ৰ পৰা আহি জনা এজন মানুহে যদি সোধে যে এই এই বস্তুবোৰ যে দিছা এইবোৰ কিহৰ কাৰণে দিছা, আৰু যেতিয়া তেখেতে তিতাৰ গুণৰ কথাও জানিব, টেঙাৰ জানিব, আৰু আমি একেলগে খাব দিছো, তেখেতে ক'ব যে মই নাখাওঁ, হয় একদম, হয় তোমালোকেও নাখাবা, তেখেতে ক'ব তোমালোকেও নাখাবা, হয় হা। তেতিয়া আমি যদি কওঁ যে আমি টেঙাই তিতাই নাখাওঁ, যদি নাখাওঁ যদি মোক খাবলৈ দিয়ে কিয় দিছা, হয় হা, তেখেতে মেনেজাৰ বা সেই ৰেষ্টুৰেণ্টৰ মালিকক আহি বুজাব যে তোমালোকে এইটো কৰা, যিটো আমি আলোচনা কৰি আছো। মই আগবাঢ়িম আপোনাৰ ফালে, খালি আন এটা কথা যোগ দিব বিচাৰিছো যে সেইখিনি কথা ক'ব যাওঁতে আপোনাৰ উপস্থাপনৰ কথা আপুনি উলিয়ালে যে আমি চকুৰেও যিহেতু খাওঁ, উপস্থাপন সুন্দৰ হ'ব লাগে। আপোনাৰ সেই কল ফুলৰ টুকুৰাকেইটাৰ কথা ক'লে, যদিহে আপোনাৰ পিঠাৰ পেকেটটোত পিঠা ভাঙি মেলি দেখিবলৈ বেয়া হৈ আছে, কোনোবা ফালে তিল ওলাই গৈছে, কোনোবা ফালে নাৰিকল ওলাই গৈছে, নিহনেহে সেই পেকেটটো আমি ঘৰলৈ নিব অকণমান দিগদাৰ পাম, দিবলৈতো যথেষ্ট দিগদাৰ পাম, নহয়নে কথা খাৰ? পেকেজিঙৰ কথা আহিলে, হয় আপুনি আন এটা দিশত কিবা এষাৰ ক'ব বিচাৰিছে? প্ৰথম আমি মই ষ্টেণ্ডাৰ্ডাইজেশ্যনৰ কথা ক'লো, এতিয়া আৰু মাছ প্ৰডাকশ্যন, মানে আমি হদ বনোৱা নাই, হয়তো লাখত বনাবলগীয়া হ'ল, তেতিয়াহ'লে আমাৰ কি হ'ব যে কেনেকে বনাম তাৰ যিটো পদ্ধতি, সেই পদ্ধতিটো আমাৰ ষ্টেণ্ডাৰ্ডাইজেশ্যন হৈ যাব লাগিব, যিটো আমি ইংৰাজীটো মেনুফেকচাৰিং প্ৰচেছ, প্ৰস্তুতিকৰণৰ যিটো প্ৰণালী, এইটো ষ্টেণ্ডাৰ্ডাইজেশ্যন হ'ব লাগিব। আপুনি যদি এটা যিকোনো এটা যদি অনুষ্ঠানৰ কথা চায়, মানে উদ্যোগ এটাৰ কথা যদি চায়, তাত আমি প্ৰথম কি দেখিলোঁ যে গ্ৰাহকৰ চাহিদা আছে, চাহিদা অনুযায়ী আমি বস্তু এটা ডিজাইন কৰিলোঁ, ডিজাইন কৰাৰ পিছত আমি দেখিলোঁ যে এইটো কেনেকৈ বনাম, ডিজাইনত আমি ঠিক কৰি ললোঁ যে কেনেকৈ বনাম, খাদ্যবস্তুৰ কথা কৈছোঁ, ৰেচিপি কি হ'ব নহয় ইত্যাদিবোৰ, তাৰ কাৰণে যিবোৰ সঁজুলি লাগিব, তাৰ কাৰণে যিখিনি সামগ্ৰী লাগিব, কেঁচামাল লাগিব, সেইখিনি আমি ক'ৰ পৰা গোটাম, এইখিনি যে আমি তৈয়াৰ কৰিম, তৈয়াৰ কৰি পদ্ধতিটো কি হ'ব, এতিয়া মই এই তৈয়াৰ কৰা পদ্ধতিৰ কথাটো যে কৈছো, মই এটা আকৌ উদাহৰণ দিব খুজিছো দেই, আৰু এটা খুব মোৰ মোৰ প্ৰিয় খাদ্য, এটা থলুৱা খাদ্য হুৰুম, আমাৰ আপাৰ আছামৰ ফালে হুৰুম খুব ভাল বনায়, হয় তাৰ পৰা যেতিয়া আনে হুৰুম, যেতিয়া মই কিনি আনো সাধাৰণতে এটা বস্তু পোৱা বালি থাকে, হুৰুম খালে আপুনি বালি পাব, মই আজি কেইদিনমান আগতে আনিছো, আনি পেলাই ঘৰত খুব চালি পেলাই তাৰপিছত দিছো, তথাপিও কিন্তু অলপ বালি থাকি গৈছে, তথাপিও ক'ৰবাত দাঁতত লাগিছে, দাঁতত লাগিছে বালি থাকি, এই বালি থকা হুৰুম মই কিন্তু আজি ইউৰোপত বিক্ৰী কৰিব নোৱাৰো, আজি মই বম্বেৰো ভাল, মুম্বাইৰো ভাল, মানে দামী দিব নোৱাৰো, তাতে বালিটো গ্ৰহণযোগ্য নহয়, তেতিয়া মই মইতো নিজে নাজানো, সুধিলো যে কেনেকে বনাই, তেওঁলোকে আমাক ক'ব যে ঠিকেই বস্তুটো ভাল, তোমালোকে দিছাও ভাল, ঠিক আছে, কিন্তু বালিখিনি নিদিবা, বালিখিনি নিদিবা, সেইটোৱে ক'ব। আচ্ছা তেতিয়া মইতো হুৰুম কেনেকে বনাই নাজানো, মই সুধিলো হুৰুম কেনেকে বনায়, গোটেই মোক হুৰুমৰ পদ্ধতিটো কৈ দিলে,
কেনেকে তারপরা মানে প্রথম ধানখিনি সিজায় শুকায় হয় শেষত গৈ যেটা চাউলটো ওলালে খুন্দার পিছত চাউলটো আমার কোমল চাউলের নিচিনা সেই চাউলটো বালিত ভাজে হয় বালিত ভাজে বলে কলে যে বালিত ভাজে সেকারণে তারপর হুরুম হয় এই যেটা চাউল চাউলটো অল্প আঠা আছে বড় চাউলের পর করে আঠাটো থাকে কারণে তার বালিটো থাকি যায় হয় আচ্ছা এটা সেই বালিখিনি থাকি গল আর আমার মানে ট্রেডিশনালি এটা মানি লৈছে আর এটা যদি থাকিব আর এটা গ্রহণ আর ইমান নকর কিন্তু মনে করছে এটা বাণিজ্যকরণ কইস তারপর বালিটো নহব বালি গ্রহণযোগ্য নহয় আচ্ছা তার মানে মূর তেতিয়া মনত খেলাইছে কারণ মইতো মানে খাদ্য বিশেষজ্ঞতো নহ মই ম্যানেজমেন্টর কনসালটেন্সি করো মই ভাবিছে কি উপায় হলে আপনার বালি নোহা করিব পারি তেতিয়া প্রথমতে মই খেলাইছে মনত যে বালি নোহাকে আজিকালি আপনার সেই মুড়ি আখৈ বনাবলে মেশিন ওলাই গেছে হট এয়াৰ দি পেলাই গরম বতাহ দি পেলাই তাতো বালি নাথাকে বালি নকৰি পেলাই গরম বতাহ দি তেওঁলোকে এটা পদ্ধতি ওলাই গেছে সেই কথাটো কওঁতে তেতিয়া এজনে কলে যে নহয় হুৰুমৰ যে এটা গোন্ধ ওলায় সেই গোন্ধটো বালিত ভজাৰ কাৰণেহে ওলায় তাৰমানে বালিত যেতিয়া কৰিলে তাৰো মাটিৰ এটা গোন্ধ বালিৰ গোন্ধ এটা খোৱা বস্তুটোত আহি যায় যিটো আপুনি পাব এই ভেদাইলতা যদি আমাৰ লোহাৰ কেৰাহীখনত বনায় এলুমিনিয়ামত বনোৱাতকৈ ইয়াত এটা বেলেগ হ'ব মাটিৰ পাত্ৰ এটা যদি আপুনি কিবা এটা বনায় ছাগলীৰ মাংস বা হাঁহৰ আনকি আপোনাৰ লোহাৰ পাত্ৰটো বেলেগ বেলেগ হ'ব আপোনাৰ মাটিৰ পাত্ৰত বেলেগ হ'ব গতিকে সেইটোৱে এটা স্বকীয়তা বিশেষত্ব যিটো বৈশিষ্ট্যতা যিটো আছে এইটো আছে সেই বালিত বনোৱাৰ কাৰণে ন তাৰমানে আমি এনেকুৱা এটা এতিয়া টেকনলজিৰ কথা ভাবিব লাগিব যিটোত বালিও নাথাকিব বালিৰ গোন্ধটো থাকিব অথচ মোৰ বালিবিহীন মোক হুৰুম খাব পাম এইটোৱে হ'ল কাম আমাৰ এই অভিযান্ত্ৰিক মহাবিদ্যালয় হওক বা আই আই টিবোৰ হওক বা যিবোৰ উদ্ভাৱক আছে তেওঁলোকৰ এইটো কাম তাৰমানে যিসকলে খোৱাৰ খাদ্য বস্তু বাণিজ্যিকৰণ কৰিব তেওঁলোকক এই টেকনলজিকেল ছাপৰ্ট যিটো এই ছাপৰ্টটো আমি দিব পাৰিব লাগিব নিশ্চয় লাগিব কাৰণ ব্যবসায়িকভাবে যিসকলে এনেকুৱা ধৰণৰ কামবোৰ কৰিছে তেওঁলোকে সেই ছাপোর্টটো পাইছে দিছে নহয় নে কথাষাৰ এটা মেগি হওক বা কিবা হওক তাত মেচিন ওলাই গৈছে মেচিন ওলাই গৈছে আপুনি নুডলছ বনোৱাৰ এটা মেচিন আছে ৰুটি বনোৱাৰ আপোনাৰ লাখ লাখ ৰুটি আপোনাৰ মেচিন ওলাই গৈছে তাত আটা মৰাৰ পৰা আটা মানে ৰুটিখন হেকালৈকে গোটেই কামবোৰ মেচিনত হৈ যায় পেকেজিং হৈ যায় হাতেৰে নুচুৱে তাৰমানে ইয়াতো আমি সেই ধৰণে এতিয়া ভাবিব লাগিব আমাৰ বস্তুবোৰ বনাওঁতে খালি এটাই কথা মোৰ মনলৈ আহিছে যে এই আমাৰ যিটো থলুৱা সামগ্ৰীৰ যিটো বাণিজ্যিকৰণ এইটো আমাৰ গ্ৰাম্য অঞ্চলৰ উদ্যোগীকৰণৰ লগত খুব জড়িত হৈ আছে আমি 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 আমাৰ গ্ৰাম্য অঞ্চলত যিটো ধৰক এটা নিবনুৱা সমস্যা হৈছে নহয় এইবোৰ নাইকিয়া কৰিবৰ কাৰণে এই অসমীয়া খাদ্যসমূহৰ বাণিজ্যিকৰণ এটা খুব ভাল উপায় গতিকে মোৰ ব্যক্তিগত ধাৰণা যে আমি এই উদ্যোগবোৰ লৈ পেলাই খুব ডাঙৰ উদ্যোগ আমাক নালাগে আমাক লাগে ক্ষুদ্ৰ উদ্যোগ কাৰণ ক্ষুদ্ৰ উদ্যোগত আপোনাৰ কি হয় যিসকল তাত যিসকলে চাকৰি পায় বা যিমানখিনি মানুহ তাত ইনভল্ভ হ'ব পাৰে তেওঁলোকৰ সংখ্যাটো খুব বেছি মই যদি খুব ডাঙৰ উদ্যোগ এটা কৰি দিওঁ ডাঙৰ মেচিন এটা কৰি দিওঁ তেতিয়া হয়তো গোটেই বজাৰৰ চাহিদা এটা কোম্পানীয়ে এটা উদ্যোগে পূৰণ কৰিব পাৰিব নহয় সেইটো কিন্তু খুব এটা ভাল কথা হ'ব বুলি মই নাভাবোঁ নহয় তাৰ ঠাইত আমি ক্ষুদ্ৰ উদ্যোগ কিছুমান যদি কৰিব পাৰোঁ ক্ষুদ্ৰ উদ্যোগত ব্যৱহাৰ কৰিব পাৰা নহয় কম মূল্যৰ নহয় মই চিপ বুলি নকওঁ কিন্তু ইকনমিক কিছুমান যদি আমি এনেকুৱা ধৰণৰ আহিলা উলিয়াব পাৰোঁ মই ভাবোঁ তাতকে আৰু ডাঙৰ উপকাৰ আমাৰ ৰাজ্যখনৰ কাৰণে নহ'ব খুব খুব দৰকাৰী বস্তু এইটো আৰু এই সকল এই বিষয়ত যিবোৰে অধ্যয়ন কৰি আছে চিন্তা কৰিছে তেওঁলোকৰো দায়িত্ব আহি পৰিব নহয়নে হয় ডাঙৰ দায়িত্ব এইটো মানে মই এটা উদাহৰণ দিছো বালি নোহোৱা হুৰুম মই কেনেকে মেচিনত বনাব পাৰো বা হাতেৰেও যদি বনাই বালিৰ ঠাইত আমি কিবা অন্য ব্যৱহাৰ কৰিব পাৰো নেকি পাৰো নেকি কিন্তু বালি বস্তুটো আহিব লাগিব হয়তো এই যিটো কৈছে যে তাৰ পৰা যিটো এটা গোন্ধ এটা যিটো আহে নহয় সেই গোন্ধটোৰ কাৰণে মোক লাগে
কিন্তু মই এতিয়াও কৈছো যে মই এইটোৰ ওপৰত খুব এটা অভিজ্ঞ ব্যক্তি নহয়, কথাখিনি মই শুনা কথা কৈ আছো দেই, আনৰ পৰা সংগ্ৰহ কৰা কথা, বিজ্ঞসকলে এই বস্তুটো অকমান অধ্যয়ন কৰি পেলাই ভালকে চাব লাগে। গতিকে সেইটো হল আপোনাৰ প্ৰচেছ ষ্টেণ্ডাৰ্ডাইজেশ্যনৰ কাৰণে লাগে। গতিকে প্ৰচেছ ষ্টেণ্ডাৰ্ডাইজেশ্যনটো মেচিন নোহোৱাকেও প্ৰচেছ ষ্টেণ্ডাৰ্ডাইজেশ্যন হ'ব পাৰে। কিয় হ'ব পাৰে? আপুনি যদি যিকোনো এগৰাকী গৃহিণীক গৈ পেলাই সোধে যে তোমাৰ আপোনাৰ মাংস জোলখন খাই খুব ভাল লাগিলে, কেনেকে বনাইছিল, তেতিয়া আপুনি উত্তৰটোত সদায় এটা কথা মন কৰিব, তেওঁ এই যে মছলা দিলে, নিমখ দিলে, চব আন্দাজ আনুমানিক বুলি যেতিয়া আমি কিবা এটা কৰি থাকো, আনুমানিক কিবা এটা যদি কৰা যায় আপোনাৰ ষ্টেণ্ডাৰ্ডাইজেশ্যন কেতিয়াও আহিব নোৱাৰে। গতিকে এই যে আমাৰ বাণিজ্যিকৰণ যেতিয়া কৰিবলৈ যাম, তাত আমাৰ সেই ৰেচিপি যিবোৰ হব, ৰেচিপিবোৰ একদম তাত আনুমানৰ কথা নাথাকিব। এক কেজি চাউলৰ বা এক কেজি পিঠাগুড়িত আমি কিমান গ্ৰাম তিল দিম, কিমান গ্ৰাম চেনি বা গুড় দিম, এইটো আপোনাৰ একেবাৰে ষ্টেণ্ডাৰ্ডাইজড হৈ যাব লাগিব। হয় যে আমাৰ এইখিনি আঞ্জাৰ কাৰণে বা এইখিনি তৰকাৰীৰ কাৰণে ইমান কোহ নহৰু দিব, ইমানটা জলকীয়া, ইমানটা পিঁয়াজ, সেই নিৰ্ভৰ আমাক লাগিব, আপুনি সেই বস্তুবোৰ পাব। আপুনি যদি মেকডনাল্ডছত কোম্পানীত যদি যায়, KFCত যদি চাই, আপুনি তাত দেখিব এই ষ্টেণ্ডাৰ্ডাইজেশ্যনটো আছে। তাতে সেই গুৰুত্বপূৰ্ণ কথাটো ওলাই পৰে যে তেওঁলোকে ৰাইজৰ সন্মুখলৈ কিবা এটা উলিয়াই দিয়াৰ আগেয়ে সেই হোমৱৰ্ক বা সেই কামখিনি কৰিছে, বেছ কিছুদিন খৰচ কৰিছে, মন মগজুৰে তেওঁলোকে, নহয় জানো, কৰিছে, আৰু সেই দায়িত্বটো আমাৰ এতিয়া আমাৰ, সেইটো কথা আমি খুব গুৰুত্বপূৰ্ণ। হয় এইটোৰ লগতে মোৰ যিটো তিনি নম্বৰ মন কৰিবলগীয়া কথা হৈ গল, সেইটো হ'ল আপোনাৰ মূল্য। বজাৰত যেতিয়া আমি কিবা এটা কিনিবলৈ যাওঁ, যিটো আমি মূল্য দিম, যিটো টকা দিম, সেইটো মোৰ কাৰণে যুক্তিসংগত হয়নে নহয়, ইমানখিনি মই খৰচ কৰিম নে নাই, এই কথাটো আমি মন কৰোঁ। গতিকে মই মূল্যটো কেনেকৈ এটা এটা বজাৰখনে যিটো বিচাৰে, গ্ৰাহকে যিটো বিচাৰে, সেইটো মই কেনেকে কৰিব পাৰোঁ, তাৰমানে কোনো অপচয় নোহোৱাকৈ মই ইয়াৰ বাণিজ্যকৰণটো কৰিব লাগিব। নিশ্চয়। আৰু মূল্যটো যোৰহাটত এটা হ'ব, আপোনাৰ নলবাৰীত এটা হ'ব নোৱাৰে, তেনেকুৱা নহয়, তেনেকুৱা হ'ব নোৱাৰে, ইয়াত মোক এটা ইউনিফৰ্ম হ'ব লাগিব, সকলো ঠাইতে এইটো সমান হ'ব লাগিব, যে একে সময়তে ঢকুৱাখানাৰ দোকানত সেই দামত কিনি আছে আপোনাৰ ঢকুৱাখানা বাসীৰ কোনোবা এজনে, আৰু আপোনাৰ একেটা সময়তে নিজৰ কোনোবা এখন দোকানে সেই একেটা দামতে কিনি আছে। কাৰণ যেতিয়াই বাণিজ্যিকৰণ কৰিলে, মোৰ তাত পেকেজিঙৰ কথা আহি গ'ল, পেকেজিং বুলি ক'লে অকল তাৰ পেকেটটোৱেই নহয়, তাত দাম ইত্যাদি গোটেই বস্তুখিনি থাকিব। দাম বুলি ক'লে মই ক'লো তাত MRP থাকিব, মেক্সিমাম ৰিটেইল প্ৰাইচ, টেক্স যদি দিব লাগে তাত টেক্সৰ কথা থাকিব, নহয় এইবোৰ প্ৰিণ্টেড হ'ব, এই গোটেই কথাবোৰ আমি মন কৰিব লাগিব। গতিকে মূল্যটো সীমিত কৰি ৰাখিবৰ কাৰণেও অপচয় নোহোৱাকৈ যেতিয়া মই কাম এটা কৰিব লাগিব, তাতো মোৰ আকৌ সেই ছিষ্টেমৰ কথা আহি গ'ল। গতিকে কেনেকে কামটো কৰিম, এটা এটা খুব এটা প্ৰণালীবদ্ধভাৱে আমি গোটেই কামটো কৰিব লাগিব, আৰু সেই প্ৰণালীৰ মাজত মই বস্তু ক'ৰ পৰা কিনিম, বস্তুখিনি মই কেনেকে প্ৰিজাৰ্ভ কৰিম, কেনেকে মই মজুত ৰাখিম, এই গোটেই কথাবোৰ আমাৰ সোমাই পৰিলে। তাৰ লগত সমানে এতিয়া যেতিয়া বাণিজ্যকৰণ কলো, এইটো মোৰ ঘৰৰ ভিতৰত বা মোৰ ওচৰ চুবুৰীয়াৰ মাজত ঠাইত সোমাই থকা নাই, এইটো হয়তো মই 500 কিলোমিটাৰ পঠিয়াম, 1000 কিলোমিটাৰ পঠিয়াম, পেকেজিং কেনেকে হ'ব যাতে বস্তুখিনি নষ্ট নহয়, নাভাঙে, আজি হয়তো সুদূৰ বোম্বাই মুম্বাইৰ পৰা আপোনাৰ ইয়ালৈ বিস্কুট আহে, নাভাঙে, হয় কিয়, তাৰ পেকেজিংটো এনেকুৱাকে ডিজাইন কৰিছে যে সেই বস্তুটো হেমেকি নাযায়, ভাঙি নাযায়। আজিৰ পৰা কিছু বছৰ পূৰ্বে ক্ৰেগজেক বা তেনেকুৱা ধৰণৰ বিস্কুট যেতিয়া কিনো, দুই এখন ভঙা ওলাইছিলে, এতিয়া সেইটো খুব কমি গ'ল, খুব কমি গ'ল, নহয়নে? অথচ ক্ৰাঞ্চি হয়, কামুৰ মাৰি কৰকৈ শব্দটো হয়, কিন্তু সেই ইমান ঠুনুকা বিস্কুটখনো আপোনাৰ নভঙাকে দিয়াৰ দায়িত্বটো কোম্পানীটোৱে লৈছে। তাৰমানে তাত কোনোবাই পেকেজিংটো ডিজাইন কৰি ডিজাইন কৰিছে যে যিমান খুন্দা খালেও ভিতৰত কিন্তু তোমাৰ বস্তুটো ভাঙিব, নাভাঙে, চেপ হৈ থাকিব, হয়, হেমেকিব নোৱাৰে। হয়, গতিকে আমাৰ মই প্ৰথম আমি কৈছো মেনুফেকচাৰিং মেচিন, দ্বিতীয়টো কথা হ'ল আমাৰ কোনোবাই পেকেজিংটো ডিজাইন কৰিব লাগিব, কৰিব লাগিব, কৰিব লাগিব, পেকেজিং থকা আকৰ্ষণীয় হ'ব লাগিব, আকৰ্ষণীয় হ'ব লাগিব।
মই আপোনাৰ মাজতে কৈছো যে ঢকুৱাখানাৰ পৰা দুজনমান ল'ৰাই এই বিহুৰ সময়তে আজি কিছু বছৰ পূৰ্বে ঢকুৱাখানাৰ পৰা পিঠা অনাৰ উদ্যোগ ল'লে হাতত। তেওঁলোকে দেখিলে যে গুৱাহাটীত আপোনাৰ ধাৰাধাৰ পিঠা বিক্ৰী হৈছে আৰু তেতিয়া তেওঁলোকে কি কৰিলে যে তেওঁলোকে 1,00,000 মানে পিঠা গুৱাহাটীত আপোনাৰ গুৱাহাটীবাসীৰ বাবে আনিব। সেইপিনে আপোনাৰ যা যোগাৰ আৰম্ভ হ'ল, চোতালে চোতালে পিঠা বনোৱা আৰম্ভ হ'ল। এতিয়া বিভিন্ন চোতালত পিঠাৰ আকৃতি বিভিন্ন হৈছে, সেইখিনি নাযাওঁ বাৰু, ইতিমধ্যে মানে যিসকল শ্ৰোতাই আমাৰ অনুষ্ঠান শুনি আছে গম পাইছে। বস্তা ওপৰত আপোনাৰ নাইট চুপাৰ ওপৰত পিঠাৰ বস্তা তুলি দিলে, নমোৱালৈকে সেইখিনি তাৰমানে 1,00,000ৰ আপোনাৰ প্ৰায় 50,000 পিঠা গুৰি হৈ গ'ল। তাৰপিছত যিখিনি ব্যৱসায় কৰিলে তেওঁলোকৰ মুখৰ ফালে চালে গম পায় কিমান লোকচান, কিমান লোকচান হ'ল। ইয়াৰ কাৰণটো আছিল যে পেকেজিং, পেকেজিং বুলিবলৈ একো নাছিলে আৰু